हेलो एवरीवन, वेलकम टू माय चैनल। आज आपनालोकर बाबे लई आहिछो मय घरते किदरे चिकेन मोमो रेडी करू तारे एटा रेसिपी। आपनालोके भिडियोटो चाइ जाबो, जदि भाल लागे एबार ट्राई करि जाबो। मय आपनालोकक देखाय जाम भालदरे। एतिया मय डोटो रेडी करिबर कारणे दुकाप मैदा लई लैछो आरो ताते हुआद अनुजाई निमक एड करि लैछो आरो ठंडा पानीरे मैदाखिनि भालदरे मथि लम। এতিয়া ময়দাখিনি মঠা আমাৰ প্ৰায় হৈ গৈছে আৰু ময়দাখিনি কাখত যিটো কাপ দেখিছে সেই কাপটোৰ জোখেৰে মই দুকাপ ময়দা লৈ লৈছিলোঁ। আৰু ময়দাখিনি মঠা হৈ যোৱাৰ পাছত এঘণ্টা বা দুঘণ্টাৰ কাৰণে এইখিনি আমি ফ্ৰিজত ভৰাই থৈ দিম। এতিয়া মাংসখিনি ধুই ভালদৰে চাফা কৰি লৈছোঁ আৰু এটা কুকাৰত মাংসখিনি বইল কৰি ল'ম। তাত এতিয়া পৰিমাণ অনুযায়ী হালধি দি লৈছোঁ আৰু সোৱাদ অনুযায়ী নিমখ দি ল'ম আৰু জালুকৰ গুড়িও দি ল'ম। জালুকৰ গুড়ি মই অলপ বেছিকৈ ব্যৱহাৰ কৰিছোঁ কাৰণ মাংস বইল কৰা যিখিনি পানী ৰৈ যাব সেইখিনি আমি পাছত চুপ হিচাপে ব্যৱহাৰ কৰিম। আৰু এতিয়া থেতালি লোৱা আদা নহৰু অলপ দি পৰিমাণ অনুযায়ী পানী দি পেলাই ছয় সাতটা হুইচেল মাৰি ল'ম। বইল কৰি লোৱা মাংসখিনি এইদৰে সৰু সৰুকৈ এৰুৱাই ল'ম আৰু যিখিনি বোন থাকি যাব সেইখিনি চুপৰ কাৰণে ব্যৱহাৰ কৰিম। এতিয়া এটা ডাঙৰ চাইজৰ পিঁয়াজ মিহি মিহিকৈ কাটি লৈছোঁ, এটা জলকীয়াও কাটি লৈছোঁ লগত। এতিয়া আমি ষ্টাফিংটো ৰেডি কৰি ল'ম। তাৰ বাবে মাংসত সোৱাদ অনুযায়ী নিমখ দিলোঁ আৰু কাটি লোৱা পিঁয়াজ আৰু জলকীয়াখিনি দি ল'ম। এতিয়া আটাইখিনি ভালদৰে এবাৰ মিলাই লৈছোঁ। মই এতিয়া হাতেৰে গোটেইখিনি মিলাই ল'ম, তেতিয়া পিঁয়াজখিনি ভালদৰে মাংসখিনিৰ লগত মিহলি হৈ যাব। মাংস বইল কৰা যিখিনি পানী ৰৈ গ'ল সেইখিনি মই চুপৰ কাৰণে ব্যৱহাৰ কৰিছোঁ। ইয়াত আৰু অলপ জালুক আৰু দুটা কেঁচা জলকীয়া দি লৈছোঁ কাৰণ চুপকণ অকণমান জ্বলা হ'লেই ভাল লাগে। আৰু এতিয়া ইয়াত দুচামুচ মই টমেট' কেঁচাপো এড কৰি দিম আৰু আটাইখিনি ভালদৰে মিলাই লৈ তিনিটা হুইচেল মৰাই ল'ম। এতিয়া আগতে ৰেডি কৰি ৰখা ময়দাৰ ডোটো ফ্ৰিজৰ পৰা উলিয়াই ল'ম আৰু ভালকৈ এবাৰ মঠি ল'ম। দেখিছে কিমান ধুনীয়াকৈ ছফ্ট হৈছে। এতিয়া এখন এখনকৈ ভালকৈ বেলি ল'ম। বেলুতে এটা কথা মন কৰিব, যিমান পাৰে পাতলাকৈ বেলিবলৈ চেষ্টা কৰিব। পাতলাকৈ বেলিলে মমোটো খাবলৈ ভাল হ'ব। এতিয়া মই এইদৰে বেলি লৈছোঁ। বেলি লৈ এটা ষ্টীলৰ বাতি ল'ম। ষ্টীলৰ বাতিটোৰ জোখতে মই শ্বেপটো দি ল'ম। এতিয়া বাতিটোৰ চাইজত এইদৰে কাটি ল'লোঁ। এতিয়া হাতত তুলি লৈছোঁ। তুলি লৈ অলপ ষ্টাফিং মাজত দি ল'ম। মাজত ষ্টাফিংখিনি ভৰাই লৈ এতিয়া লাহেকৈ মমোৰ শ্বেপ দিবলৈ ট্ৰাই কৰিম। মমোৰ বিভিন্ন ধৰণৰ শ্বেপ আছে, মই যিটো দিছোঁ সেইটো আপোনালোকক দেখাই দিছোঁ ভালকৈ। এতিয়া আটাইখিনি মমো এইদৰে বনাই ল'লোঁ। দুকাপ ময়দাত মোৰ ইমানখিনিয়ে মমো ওলালে। মমো ষ্টিম কৰিবলৈ যিখন ষ্টীলৰ বাট বাট লগা চালনী মই লৈ লৈছোঁ তাত অলপ তেল ঘঁহি ল'ম। তেল ঘঁহি নল'লে যেতিয়া মমোখিনি আমি ষ্টিমত দিম তেতিয়া মমোখিনি লাগি ধৰিব, সেইকাৰণে এইদৰে তেল ঘঁহি ল'ব অলপ। এতিয়া এটা পাত্ৰত পানী গৰম কৰি লৈছোঁ আৰু ওপৰত চালনীখন দি ল'লোঁ। এতিয়া মমোবিলাক এটা এটাকৈ দি যাম আৰু যেতিয়া মমোবিলাক দি হ'ব তেতিয়া তাত এখন ঢাকন লগাই দিম আৰু ঢাকন লগাই ছয়ৰ পৰা সাত মিনিটমান সময় ষ্টিম কৰিম মমোখিনি। মমোখিনি ষ্টিম হৈ থাকোঁতে আমি চুপখিনি চেক কৰি ল'লোঁ। চুপখিনি আমাৰ ৰেডি হৈ গ'ল। এতিয়া ছয় সাত মিনিটৰ পাছত আমি মমোখিনি চেক কৰি ল'লোঁ। মমোখিনি প্ৰায় আমাৰ ৰেডি হৈ গ'ল। এতিয়া গৰম গৰম মমোৰ চুপৰ লগত জুতি লওক। যদি ভিডিঅ'টো চাই ভাল পালে এবাৰ ট্ৰাই কৰি চাব আৰু এটা লাইক কৰিবলৈ নাপাহৰিব, শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটোত যদি নতুন হয় তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। ধন্যবাদ।